Dipak Sharma mur bhaitir nisna bohin Dipakok dekha nai moi etia byasto hoi ase bodhay agor pora janu moi katnot thakute thik taneke ekhon horu gaor pora ahisilu aru jitu pinku choudhury kore moi tatko dangor eta dangerous kam eta korisilu class 10 loke ahomiyat porhi higher secondary gutei kita amar samoy pu asile pre university gutei kita subject ingrajit likhibole loisilu economics political science history I said, Deutai Kosil J. Yatar Mathalop Garbar Hisemane. And Kimuk Porva principal Janakosato Ki Koribolisa. Karn English at a subject to a man who failed Korea. Amar Loras Valley Duta subject at failed Korea. English are roommates, a duta. Aru Isman Loras Valley to ignoman is all his I met, sir Heriholi. Ahosakota. Moyata begin a horror cotata, Yamar Alfarja Lorablak, Aparasma Prajai, Mokabato, Sandra Kora, Rakpis of Hutisil, the Kyoto Alfala Gusigusili. Sir, 7 like a ticket hake. 8 or proper episode at a mat sahe, and a kohaman domana bulia was in Pamurek domana, Paldo, Hamula, Palo, like dom kitap kundi kilikiba gak opinute. Got a Dubart in your fail corra episode, Madatoe Galipare, Usoramanovi, metric fail come night, a tear of Sir Gusijan Hippale. Kidu Hail Ratura Komane, Amar the Bonduk Bila Kulipelopa in her, Nalagabutan Nadane, Eku, John Tropatin Huaki, Gutte Bonduk Tri Kulipelopa, Hatta Lupelopa, Yakologa Yopari. He come to he dom soko mudi kori pelao pare. A tar sob jane. Kintu onko to himane bhoy khai. Moi ako mane teneke pohiye hi gaon ekhon school or pora aru dangerous kam kori silu mane. Bhoyu lagi sile. Tar bisot kotnole jeti ahilu Dilip Borua sarok pai silu. Ingraji Deven Dutt sarok pora adhatu ami bujhiye poana silu. Pratham samay ekui bujhi poana silu. Tenki koi lahe bujhi poa holo. Teneko a kotha. Tar bisot debate kori bololo. Tar bisot ako ingraji to debate kori bololo. Eta khomay teneko a hol. Prize পোৱা হলো দেখোন অসমীয়াটো পাও আৰু হিন্দী বিলাক খাঙাটি হিন্দী আছিল আমাৰ তাৰ পিছত এই মৰ কথা কলে আমাৰ এজন মানুহৰ কথা আমাৰ পৌৰাণিক চৰিত্ৰ এটালে মনত পৰে কোন অর্জুন যেটা স্বয়ম্বৰত গৈছিলে কি হৈছিলে যে ওপৰত মাছ এটা ঘূৰি থাকিব গছ এজোপাৰ ওপৰত আৰু তলত পানী চাই পেলে কাৰডাল মাৰিব লাগিব হয়নে বৰ কঠিন কাম আছিল কোনে কৰিব পাৰিছিল এটো কোনে সাকসেসফুল হল Arjuna successful hol tete guru dronacharya te khudisile baki sokolok je tumi je nuarila durjonhon ki heri judhisthira khudisile ki dekha paisa kole akak dekha paisu aru gos dekha paisu aru pat dekha paisu are baba masole to nahi tar bisob lo mas etao dekha paisu baki sokolu tene ko kole kintu arjunak jeta kole je tumi ki dekha paisa akak dekhisa bole nai gos dekhisa bole nai pat sat bole nai eku nai are দেখাই নাই কি বস্তুটো তার পিছত কলে যে কি মাছ এটা দেখিছেনে বলে নাই কি দেখিছা বলে মাছৰ চকু এটা দেখিছো তার মানে এই যে আকা গস পাত এবিলা কৈছে মই বৰ দুখিয়া মই কোচিং লব নোৱাৰিলো মোৰ দেউতাই পয়সা দিব নোৱাৰিলে মই নো কোট পাম হয় নহয় আৰু চকুটো হৈছে মই পামি সেই কাৰণে অর্জুনে আলটিমেটলি কি কলে যে মাছু দেখা নাই কি দেখা পাইছা দ্রোণাচার্য যে ভয় খাই গল আৰে মুড়াটা কি প্রিয় শিষ্য ইউ ফিল করিব নেকি তমন দ্রৌপদী নাপুর কোনো হেৰি কৰিব নোৱাৰিব নেকি লাজৰ কথা কিন্তু যেতিয়া গলে তে কি দেখা পাইছা তুমি কৈছে মই মাছৰ চকু এটা মাত্ৰ দেখা পাইছো আৰু সেই চকু মানে ফুটাই দিলে কাৰমাৰি তলৰ ফালে চাই তে সেই একাগ্ৰতা আৰু এমটো লাগে হেতু যদি কৰিব নোৱাৰো তেতিয়া হলে কিন্তু দিগদাৰ মানে কিতাপখন মেলি লম মোবাইলত কিবা এটা আহিব তাছত কোনোবা কিবা এবলা পহিনু কি লাভ হব এই অমুকেটো 10 বার দিছে পোয়া নাই এই বিলা কই যে গস পা টাকা এইবোৰ নাই পোয়া নাই মই চেষ্টা কৰাত কি অসুবিধা চেষ্টাটো বহুত কৰো আমি মোবাইলটো বহুত মাৰি মাৰি চাও বহুত ধুনিয়া ধুনিয়া ডিপি দেখা পালে তুমি মেসেজ দি পেলে চাও সবে জানো রেসপন্ড কৰে কৰে জানো গালিও পাৰে কিছু মানে এই কেলে মেসেজ দিছা বুলি মানুহৰ বেয়া অৱস্থাটোৰ আটাইতকৈ বেছি যেতিয়া আপুনি চ্যালেঞ্জিং যেতিয়া টাইম থাকিব চ্যালেঞ্জৰ মাজেদিহে মানুহৰ সৃষ্টিশীলতাটো বেছি আহে মই এবাৰ ভিয়েনাত এখন ইউএন কনফাৰেন্স কৰিবলৈ গৈছিলোঁ তেতিয়া মই সিবিআইত আছিলোঁ একদম দীঘলীয়া 7 দিনৰ বৰ সুবিধা বৰ কষ্ট কিন্তু এই বিদেশ ভ্ৰমণবিলাক বৰ ভাল লাগে চৰকাৰী পইচাত চৰকাৰী হোটেল সব গাড়ী ঘূৰা তাতে আমাৰ লাষ্ট যিদিনা সেইদিনা 127খন দেশৰ তিনিজনকে প্ৰতিনিধি বহুত ডাঙৰ হল যিজন চেয়ারম্যান আছিলে তেখেতে কৈছিলে যেটা লাঞ্চৰ সময় হৈ গৈছে তাত লাঞ্চ বিলা খুনকালে কৰে মানুহে আমাৰ দেখত খুনকালে ৰোড উলাই কিন্তু আমি লাঞ্চ দেৰিকৈ কৰো খোৱাৰ পৰা দেৰিকৈ উঠো ব্ৰেকফাস্ট দেৰিকৈ কৰো লাঞ্চ দেৰিকৈ কৰো আচৰিত কথা
চাৰিটাতে আমাৰ ইয়াত ৰাতি পোৱাই যায় ইমান পোহৰ পাওঁ তাত নটালৈকে ৰ'দেই নাই কিন্তু মানুহে আঠটাত চৰকাৰী অফিচবিলাক আৰম্ভ কৰে মানে ৰাতিপুৱা সোনকালে ছটামানত ব্ৰেকফাষ্ট কৰি আঠটাত আহি যায় আৰু বাৰটাৰ পৰা এটা বজাৰ ভিতৰত মেক্সিমাম চাৰে বাৰটাত লাঞ্চ কৰে লাঞ্চ টাইমলৈকে এইটো সন্ধিয়া ছটা সাতটাত খোৱাটোক ডিনাৰ বুলিহে কয় তেওঁলোকে আমাৰ আকৌ আমি বাবুগিৰি কৰি কৰি শুই মেলি কিনে পাঁচটামানত লাঞ্চ কৰিবলৈহে যাওঁ সময়খিনি নষ্ট হয় আমাৰ তেনেকৈ এনিৱে লাঞ্চৰ যেতিয়া টাইম হ'ল তেখেতে ক'লে যে মই এটা অপিনিয়ন ল'ব বিচাৰিছোঁ এইকেইদিনৰ যি আমাৰ মিটিং হ'ল মাইনিউটছটো এতিয়া বনাম নে আমি আকৌ লাঞ্চ কৰিহে আকৌ এবাৰ বহিম যদি এতিয়া আমি এঘণ্টা সময় বেছিকৈ দি বনাই দিওঁ আবেলি আপোনালোকে ফ্ৰী হৈ যাব পৰিয়াললৈ ফুৰিবলৈ যাব পাৰিব শেষৰ দিনা তেতিয়া দুজনমানে ক'লে যে উই আৰ ফিলিং ভেৰি হাংৰি ন তেতিয়া তেওঁ এটা কথা কৈছিলে যে এজন মানুহৰ লাইফত বেষ্ট প্ৰডাক্টিভিটিটো তেতিয়াহে যেতিয়া মানুহটোৱে চাৰ্টেন এক্সটেণ্ট ভোকত থাকে তেওঁৰ অলপ ভাগৰ লাগে তেওঁৰ অলপ কনষ্টেণ্ট বা কষ্ট থাকে আপোনাৰ পেট ভৰ্তি থাকিলে আৰাম থাকিলে কি হ'ব প্ৰডাক্টিভ আপোনাৰ টোপনিহে ধৰিব পেট ভৰ্তি হ'লে আমাৰ কি হয় ভাগৰহে লাগে এই শুই যাওঁ আৰু এতিয়া কি চিন্তা কৰিবলগীয়া আছে তেওঁ তেতিয়া কৈছিলে মাই ডিয়াৰ ফ্ৰেণ্ডছ উই কেন হেভ দি বেষ্ট প্ৰডাক্টিভিটি ৱেন উই আৰ লিটল বিট হাংৰি তেতিয়া চবে লাজ পালে আৰু কোনে এইখন এতিয়া কৰিব চব ভাত দাঙি দিলে তেতিয়া আমি প্ৰায় ডেৰ ঘণ্টা দুঘণ্টা আমি সেইদিনা লাঞ্চেই প্ৰায় নহ'ল এদিন লাঞ্চ নাখালে কি হয় কিমান মানুহ নোখোৱাকৈ আছে গতিকে একেটা ষ্ট্ৰেছতে আমি মাইনিউটছটো কমপ্লিট কৰি আঢ়ৈটামানত শেষ কৰি পেলাই সন্ধিয়াটো আমাৰ ফ্ৰী হৈ গ'ল মই যে আকৌ ক'লোঁ আকৌ মই গীতা মহাভাগ কি মদ ভাগৱত গীতাখন মই মানে একদম বুকুৰ লগত লগাই থওঁ সৰুৰে পৰাই খুব পঢ়িছোঁ বিশ্বৰ আটাইতকৈ মটিভেশ্যনেল স্পীচটো কোনে দিছিলে ক'ত দিছিলে আৰু হোৱাট ইজ দিছ নাথিং বাট মদ ভাগৱত গীতা অলপ আগতে অৰ্জুনৰ কথা ক'লো নহয় সেই অৰ্জুনে আকৌ ইমান ডাঙৰ বীৰ ইমান একাগ্ৰতা কিন্তু যুদ্ধৰ ক্ষেত্ৰত যেতিয়া আগফালে দেখিলে মোৰ শিক্ষাগুৰু মোৰ দেউতা মোৰ কি হেৰি বৰদেউতা মোৰ কাজিন ব্ৰাদাৰ মোৰ ভাতৃ পেলাই দিলে গান্ধী ভাতৰ পৰা পেলাই বোলে মই যুদ্ধ নকৰোঁ বাপৰে বাপ এইবিলাক শিক্ষাগুৰুক কেনেকৈ মই মাৰিম মানে এটা সৰু ল'ৰাই যদি তেনেকৈ কৰে ক'বলৈ ভাল এই বাবাটোক চকলেট দুটা দিম তই মনে মনে থাকচোন কালি তোক কলম এটা আনি দিম হয় নহয় কিন্তু যে মই যদি থেহ পাতোঁ কি হ'ব অৱস্থাটো মোক কোনে মটিভেট কৰিব কিন্তু সেইজন অৰ্জুন পৃথিৱীৰ আটাইতকৈ ডাঙৰ বীৰ তেওঁ কৈছে মই যুদ্ধ নকৰোঁ আৰু তেতিয়াই ভগৱান কৃষ্ণৰ মুখৰ পৰা যিখিনি কথা ওলাই আহিছিলে মষ্ট প্ৰবেবলি এইটো ভাগৱত গীতাৰ মহাভাৰতৰ ষষ্ঠ অধ্যায়ৰ মই মোৰ ভুল হ'ব পাৰে ষষ্ঠ অধ্যায়ৰ চেপ্টাৰ 23-24 কাৰণ মই মাজে মাজে পঢ়ি থাকোঁ তাত মানে কৰ্ম দৰ্শন জ্ঞান এইখিনি যোগা এইখিনিৰ কথা কৈছে কৰ্মাণি অধিকাৰেষ্টু মা ফলেষু কদাচন তোমাক কোৱা হৈছে কাম কৰি যাবলৈ তুমি আগতেই ফলৰ কথা চিন্তা কৰি নাথাকিবি আমি কবিতা এটা পঢ়িছিলোঁ ফলাফল ফলদাতা বিভুৰ হাতত কৈছে সেইটো বুলি একেবাৰে এৰি দিব নোৱাৰিব মই এতিয়া পুলিচৰ চাকৰি কৰি আছোঁ ইমান বছৰ পিছত যদি কালি চৰকাৰে কয় তুমি কামহে কৰিব লাগে দৰমহা কিয় লাগে এইটো ডাঙৰ কথা হ'ব তেওঁ যিটো বুজাইছে তেওঁ সেইটো বুজোৱা নাই তুমি পাবাই কিন্তু তুমি কামখিনি কৰি থাকোঁতে অনবৰত এইটো চিন্তা কৰি নাথাকে মই যদি ফাইল এটা লৈ কলম এটা লৈ মই যদি চিন্তা কৰি থাকোঁ এইটো চহীটো মাৰিম নে নাই মাৰিলে মোৰ কিবা লাভ হ'ব নেকি মোৰ লোকচান হ'ব নেকি তেতিয়া মই এদিনত য'ত এশটা ফাইল চাম মই দুটাও চাব নোৱাৰিম মই চাবলৈ ৰুলছ মতে হৈছে নাই হৈছে বাছ বুজি দিয়ে গতিকে কেনেকুৱা পৰিস্থিতিত ভগৱান কৃষ্ণৰ মুখৰ পৰা গীতাৰ সৃষ্টি হ'ল আৰু সেইখন বিশ্বৰ আটাইতকৈ ডাঙৰ দৰ্শনৰ শাস্ত্ৰ হৈ পৰিল আৰু মই ভাবোঁ দিছ ৱাজ দি বেষ্ট মটিভেটিং স্পীচ ইন দি ৱৰ্ল্ড আজিলৈকে হিউমেন চিভিলাইজেশ্যনে যিমান সৃষ্টি কৰিছে সেই সৃষ্টিৰ ভিতৰত বোধহয় ইয়াতকৈ ডাঙৰ মটিভেশ্যনেল স্পীচ এটা আৰু হ'ব নোৱাৰে তুমি কোন তুমি কিয় যুদ্ধ কৰিব লাগে তোমাৰ সন্মুখত কোন আছে সেই বস্তুটো নিজৰ জীৱনতো কৰিব পাৰে আমি ডেইলি প্ৰত্যেকটা দিনত বিভিন্ন কথালৈ মহাদণ্ডত থাকোঁ মোৰ ল'ৰাক এটা নকিয়া ফোন দিছোঁ সি ঠেহ পাতিছে তাক এটা অমুক লাগিব ছেমছাং 10 বাৰ চিন্তা কৰিম আমি দিম নে নিদিম দিম নে নিদিম সি বাছেৰে হেৰিলৈ যাব সি ক'ব নহয় মোৰ বাইক এখন লাগে যিসকল পিতৃ মাতৃ তেওঁ জানিব বা ইয়াত বহি থকাসকলে ভাবিব মই কি কৰিম এম এ কৰিম কলেজৰ লেকচাৰ হ'ম নে এতিয়া আমাৰ পিংকুৱে কোৱাৰ নিচিনা যে মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি মই এটা হেৰি এটা স্পেচিয়েল কোৰ্ছ কৰি মই সৰু চাকৰি এটাই কৰিম নিজকে সোনকালে এষ্টাব্লিছ কৰিম সদায় এই যে দ্বন্দ্বটো সদায় আমাৰ মনৰ ভিতৰতে ঘূৰি আছে সেইটোক আপুনি নিজেও হেৰি কৰিব লাগিব গতিকে এই যে
পৃথিবীর আটাইতকৈ ডাঙৰ মোটিভেশনাল স্পিচ আটাইতকৈ ডাঙৰ দৰ্শনৰ কিতাপখন সৃষ্টি হ'ল ক'ত সৃষ্টি হ'ল যুদ্ধ ক্ষেত্ৰত ৰয়েল গ্লোবেল স্কুলৰ অডিটৰিয়ামত এচি লগাই লিখা নাছিলে হা কাৰ মাৰি আছে মানুহ মৰি আছে চিৎকাৰ চিঞৰ বাখৰ তেজৰ নৈ বৈ গৈ আছে আৰু তেনেকুৱা পৰিস্থিতিত ভগৱান শ্ৰীকৃষ্ণৰ মুখৰ পৰা নিশ্চিত হৈছে গীতা আৰু হুইচ ইজ দি বেষ্ট বুক অফ ফিলছফি হিউমেন চিভিলাইজেশ্যন হেভ এভাৰ প্ৰডিউচড